মৈৰাবাৰী উন্নয়ন খণ্ডৰ অন্তৰ্গত হাতীমুৰীয়া গাঁও পঞ্চায়তত পি এম এ ৱাই জি গৃহৰ নামত সংঘটিত হৈছে ব্যাপক দুৰ্নীতি। পি এম এ ৱাই জি গৃহ নিৰ্মাণ নকৰাকৈ আবণ্টিত ধন আত্মসাত কৰিছে জনপ্ৰতিনিধি আৰু পঞ্চায়তৰ সচিবে। কৌশলগতভাৱে হিতাধিকাৰীজনৰ একাউণ্টৰ পৰা ধন উলিয়াই জনপ্ৰতিনিধিৰ ঘৰত নিৰ্মাণ কৰিছে পি এম এ ৱাই জিৰ গৃহ। মৈৰাবাৰী উন্নয়ন খণ্ডৰ অন্তৰ্গত হাতীমুৰীয়া গাঁও পঞ্চায়তত সংঘটিত হৈছে ব্যাপক দুৰ্নীতি। চাৰি মাহ পূৰ্বে হাতীমুৰীয়া গাঁও পঞ্চায়তৰ বাবুল হুছেইন নামৰ হিতাধিকাৰীয়ে লাভ কৰিছিল এটি পি এম এ ৱাই জি গৃহ। গৃহটোৰ নিৰ্মাণৰ কামৰ দায়িত্বত থকা এটা সংশ্লিষ্ট গাঁও পঞ্চায়তৰ সভানেত্ৰী য়াছমিন চুলতানা আৰু সচিব আবুবক্কৰ ছিদ্দিকে গোপন বুজাবুজি কৰি গৃহটোৰ 2 নং ৱাৰ্ড সদস্য বাহৰুল ইছলামৰ ঘৰত নিৰ্মাণ কৰে আৰু বাহৰুল ইছলামৰ ঘৰত নিৰ্মাণ হোৱা ঘৰতেই বাবুল হুছেইনক মাতি আনি ফটো তোলে সময়ত। আনকি হিতাধিকাৰীজনৰ পৰা চক্ৰান্ত কৰি কৌশলেৰে এ টি এম কাৰ্ড, বেংকৰ পাছবুক সংগ্ৰহ কৰি 2টা কিস্তিৰ 81,520 টকাৰ ৱাৰ্ড সদস্যৰ নিজ ঘৰত নিৰ্মাণ কৰে গৃহ। এই ক্ষেত্ৰত সচিবগৰাকীক সাংবাদিকে প্ৰশ্ন সোধাত উত্তৰ দিয়াৰ পৰা বিৰত থাকে। হাতীমুৰীয়া গাঁও পঞ্চায়তৰ সচিব আবুবক্কৰ ছিদ্দিকৰ বিৰুদ্ধে পুনৰ জিৰণি চৰাসমূহ ৰিপেয়াৰিং কৰি নতুন বুলি দেখুৱাই চতুৰ্দশ বিত্তীয় বৰ্ষৰ ধন আত্মসাত কৰাৰো আছে অভিযোগ। নিজৰ প্ৰাপ্য আদায়ৰ বাবে হিতাধিকাৰীজনে অসহায় হৈ কাষ চাপে সংবাদ মাধ্যমৰ আগত। আপুনি 2টা কিস্তি এতিয়ালৈকে উঠালে, এইটো কি আপোনাক কোনে কৈছে বোলে আপোনাৰ ঘৰ পিছত পাব? বাহাৰুল কোন হয়? না না, বাহাৰুল এনে মেম্বাৰ নেকি পঞ্চায়তৰ? মেম্বাৰজনে আপোনাক কি কৈছে? কৈছে না, আপোনাৰ নাম থাকিব পিছত ঘৰ কিবা কোনো লাগে। বাহাৰুলে কি কৈছে আপোনাক? ঘৰ মোৰ নাম থাকিব পিছত তোমাৰ ঘৰ থাকিব, পিছত আমি দি দিম তোমাৰ ঘৰ, পিছত দি দিব। এতিয়া কি বাহাৰুলে এই ঘৰটো ক'ত উঠাইছে? না না, এতিয়া যিটো আগৰ কিস্তি 2টা উঠাইছে সেইটো কিস্তি দি তাৰ ঘৰত কাম কৰাইছে আৰু আপোনাক কৈছে বোলে পিছত দি দিব। মৈৰাবাৰী উন্নয়ন খণ্ডৰ বহু পঞ্চায়তত আছে এনে উদাহৰণ। এনেকুৱা দুৰ্নীতিগ্ৰস্ত সভাপতি, সচিব, জি পি চি, জি আৰ এছৰ বিৰুদ্ধে তদন্ত কৰিবলৈ সৎসাহস হ'বনে বিভাগীয় কৰ্তৃপক্ষৰ? মৈৰাবাৰীৰ পৰা নছিদুৰ ৰহমানৰ ৰিপৰ্ট, নিউজ নেক্সট। ইমেক্স বিউটি একাডেমি, নাম্বার ওয়ান ইনস্টিটিউট ইন ইন্ডিয়া, 4,000+ ব্রাঞ্চেস ইন এন্টায়ার ইন্ডিয়া, ISO সার্টিফাইড অর্গানাইজেশন, গভর্নমেন্ট অফ ইন্ডিয়া, মিনিস্ট্রি অফ HRD এফিলিয়েটেড, স্পেশালি ফর ফাইন্যান্সিয়াল উইক এন্ড রুরাল এরিয়ার স্টুডেন্টস, 100% জব গ্যারান্টি ফর গভর্নমেন্ট এন্ড প্রাইভেট কোম্পানিজ এট ভেরি লো কস্ট, টাইমিংস ডিপেন্ডস অন স্টুডেন্টস, হাই কোয়ালিফাইড professional trainer, food and accommodation available, training will be own salon or professional salon. For details please call 9854052622 or visit Emax Beauty Academy, KD Guest House, first floor, opposite HDFC Bank, Hatigaon Main Road.